হেল্ল' ফ্ৰেণ্ডছ মই বিনোদে পুনৰ আপোনালোকৰ বাবে লৈ আনিছোঁ সাধাৰণ জ্ঞানৰ অন্য এটা নতুন ভিডিঅ' কেৱল তিনি মিনিট সময় খৰচ কৰি আপোনালোকে এই ভিডিঅ'টোত জানিব পাৰিব অসম তথা ভাৰতীয় ইতিহাসৰ দহটা প্ৰশ্ন আৰু ইয়াৰ উত্তৰসমূহ এতিয়া আহক আজিৰে ভিডিঅ'টো আৰম্ভ কৰোঁ আজিৰে ভিডিঅ'টোৰ কুৱেশ্যন নম্বৰ ওৱান হৈছে নৰনাৰায়ণৰ সমসাময়িক কবি কোনজনে মহাভাৰতৰ অনুবাদ কৰিছিল ইয়াৰ উত্তৰটো হৈছে ৰাম সৰস্বতী এতিয়া কুৱেশ্যন নাম্বাৰ টু হৈছে কোঁচ সেনাপতি শিলা ৰায়ৰ প্ৰকৃত নাম কি আছিল ইয়াৰ উত্তৰটো হৈছে কোঁচ সেনাপতি শিলাৰায়ৰ প্ৰকৃত নাম আছিল শুক্লধ্বজ কুৱেশ্যন নাম্বাৰ থ্ৰী হৈছে কছাৰী ৰাইজৰ প্ৰতিষ্ঠা কোনে কৰিছিল কছাৰী ৰাইজৰ প্ৰতিষ্ঠা কৰিছিল খুনখুৰুফাই কুৱেশ্যন নাম্বাৰ ফ'ৰ হৈছে কছাৰী ৰাজ্যৰ শেষৰজন ৰজা কোন আছিল ইয়াৰ উত্তৰটো হ'ল কছাৰী ৰাজ্যৰ শেষৰজন ৰজা আছিল গোবিন্দচন্দ্ৰ নাৰায়ণ এতিয়া কুৱেশ্যন নাম্বাৰ ফাইভ হৈছে কোনজন আহোম ৰজাই শিঙৰীঘৰত উঠা প্ৰথা আৰম্ভ কৰিছিল ইয়াৰ উত্তৰটো হ'ল চুডাংফা বা বামুণী কোঁৱৰ নামৰ আহোম ৰজাজনেই শিঙৰিঘৰত উঠা প্ৰথা আৰম্ভ কৰিছিল কুৱেশ্যন নম্বৰ ছিক্স হৈছে প্ৰথম হিন্দু ধৰ্ম গ্ৰহণ কৰা আহোম ৰজাজনৰ নাম কি ইয়াৰ উত্তৰটো হ'ল চুডাংফা নামৰ আহোম ৰজাজনেই প্ৰথম হিন্দু ধৰ্ম গ্ৰহণ কৰিছিল কুৱেশ্যন নাম্বাৰ ছেভেন হৈছে কোনজন আহোম ৰজাৰ দিনৰ পৰাই স্বৰ্গদেউ শব্দটো ব্যৱহাৰ কৰা হৈছিল ইয়াৰ উত্তৰটো হৈছে চুহুংমুং বা দিহিঙীয়া ৰজা নামৰ আহোম ৰজাজনৰ দিনৰ পৰাই স্বৰ্গদেউ শব্দটো ব্যৱহাৰ কৰা হৈছিল আৰু তেওঁৰ দিনৰ পৰাই অসমত প্ৰথমবাৰৰ কাৰণে লোকপিয়াল আৰম্ভ কৰা হৈছিল কুৱেশ্যন নম্বৰ এইট হৈছে কোনজন আহোম ৰজাই ৰাজধানী গড়গাঁৱত স্থাপন কৰিছিল ইয়াৰ উত্তৰটো হৈছে চুকলংমুং বা গঞা ৰজা নামৰ আহোম ৰজাজনেই ৰাজধানী গড়গাঁৱত স্থাপন কৰিছিল কুৱেশ্যন নম্বৰ নাইন হৈছে কোনজন আহোম ৰজাৰ দিনত বৰবৰুৱা আৰু বৰফুকন পদবীৰ সৃষ্টি হৈছিল ইয়াৰ উত্তৰটো হ'ল চুচেংফা বা প্ৰতাপসিংহৰ ৰাজত্ব কালতেই বৰবৰুৱা আৰু বৰফুকন এই পদবীদ্বাৰ সৃষ্টি হৈছিল আজিৰে ভিডিঅ'টোৰ শেষৰটো প্ৰশ্ন অৰ্থাৎ কুৱেশ্যন নাম্বাৰ টেন হৈছে কোনজন আহোম ৰজাই পোন প্ৰথমবাৰৰ কাৰণে হিন্দু নাম গ্ৰহণ কৰিছিল ইয়াৰ উত্তৰটো হ'ল চুচেংফা নামৰ আহোম ৰজাজনেই পোন প্ৰথমবাৰৰ কাৰণে হিন্দু নাম গ্ৰহণ কৰিছিল আৰু তেওঁৰ হিন্দু নাম হৈছে প্ৰতাপসিংহ ফ্ৰেণ্ডছ যদিহে আপোনালোকৰ আমাৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰক আৰু যিমান পাৰে শ্বেয়াৰ কৰক আৰু ভৱিষ্যতে এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবলৈ আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ ইমানতে সামৰিছোঁ পুনৰ লগ পোৱাৰ আশাৰে জয় আই অসম